মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকক টেন্সৰ পাৰ্ট 3 দিবলৈ ওলাইছোঁ। মই পাৰ্ট 1 আৰু পাৰ্ট 2ত টেন্সৰ পাৰ্ট 1ত টেন্সৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু পাৰ্ট 2ত প্ৰেজেণ্ট টেন্সৰ বিষয়ে আলোচনা কৰিছিলোঁ। এতিয়া মই পাৰ্ট 3ত পাষ্ট টেন্সৰ বিষয়ে আলোচনা কৰিম। চোৱা, পাষ্ট টেন্স মানে হ'ল যেতিয়া অতীতৰ কোনো কাজ কৰা বুজায় তেতিয়া পাষ্ট ইনডেফিনিট টেন্সত হয়। ইয়াতে ভাৰ্বটোৰ কেৱল পাষ্ট টেন্স হয়। বুজিছা যে পাষ্ট টেন্স হ'ল যেতিয়া অতীতৰ কোনো এটা কাম বা ঘটনা বুজায় তেতিয়া পাষ্ট ইনডেফিনিট টেন্সত হয়। ইয়াৰে ভাৰ্বটো কেৱল পাষ্ট টেন্সত হয়। এফাৰ্মেটিভ বাক্যৰ ক্ষেত্ৰত সি কৰিছিল, দে ডিড সিহঁতে কৰিছিল। ইণ্টাৰনেগেটিভ বাক্যৰ ক্ষেত্ৰত ডিড ইউ ডু হোৱাট তুমি কৰিছিলানে, ডিড ইউ ডু তোমালোকে কৰিছিলানে। পাষ্ট ইনডেফিনিট টেন্সৰ ইণ্টাৰনেগেটিভ চেণ্টেন্সৰ গঠন কৰাৰ সময়ত ছাবজেক্টৰ আগত ডু ভাৰ্বৰ পাষ্ট টেন্স ডিড বহে আৰু মূল ভাৰ্বটোৱে প্ৰেজেণ্ট টেন্সত থাকে। চোৱা, পাষ্ট টেন্সত 4টা ভাগ থাকে। তাৰ এটা ভাগ পঢ়িলোঁ পাষ্ট ইনডেফিনিট টেন্স। এতিয়া আমি পঢ়িম পাষ্ট কণ্টিনিউৱাছ টেন্স। চোৱা, পাষ্ট কণ্টিনিউৱাছ টেন্স। পাষ্ট কণ্টিনিউৱাছ টেন্স মানে হ'ল যেতিয়া অতীতৰ কোনো এটা কাম কৰি থকা বুজায় তাকে পাষ্ট কণ্টিনিউৱাছ টেন্সত বোলে। বুজিছা যে যেতিয়া অতীতৰ কোনো এটা কাম বা ঘটনা কৰি থকা বুজায় তাকে পাষ্ট কণ্টিনিউৱাছ টেন্স বোলে। এই টেন্সত ভাৰ্বৰ আগত ছিংগুলাৰ নাম্বাৰ হ'লে ৱাজ আৰু প্লুৰাল নম্বৰ হ'লে ৱেৰ বহে আৰু মূল ভাৰ্বৰ শেষত আইএনজি যোগ কৰা হয়। তোমালোকে এইটো ভালদৰে মনত ৰাখিবা যে প্ৰেজেণ্ট কণ্টিনিউৱাছ, পাষ্ট কণ্টিনিউৱাছ আৰু ফিউচাৰ কণ্টিনিউৱাছ এই তিনিটাতে আইএনজি যোগ হয় আৰু বাকীবোৰত আইএনজি যোগ কৰিব নালাগে। এতিয়া চোৱা, পাষ্ট টেন্সৰ পাষ্ট পাৰফেক্ট টেন্স মানে হ'ল অতীতৰ এইমাত্ৰ কোনো কাম শেষ হোৱা বুজালে ভাৰ্বৰ পাষ্ট পাৰফেক্ট টেন্সৰ ব্যৱহাৰ হয়। বুজিছা যে অতীতৰ কোনো এটা কাম বা ঘটনা এইমাত্ৰ শেষ হোৱা বুজালে ভাৰ্বৰ পাষ্ট পাৰফেক্ট টেন্সৰ ব্যৱহাৰ কৰা হয়। এই ক্ষেত্ৰত ভাৰ্বৰ আগত হেড বহে আৰু মূল ভাৰ্বৰটোৰ পাষ্ট পাৰ্টিচিপল হয়। অতীতৰ দুটা কাম শেষ হৈছিল বুজালেও এই টেন্সৰ ব্যৱহাৰ হয়। যেতিয়া যি কামটো আগতে হৈছে বুজায় তাৰ পাষ্ট পাৰফেক্ট টেন্সৰ হয়, আনটো পাষ্ট ইনডেফিনিট হ'ব। যেনে দ্য পেচেণ্ট হেড ডাইড বিফ'ৰ ডক্টৰ কাম ইয়াতে ৰোগীৰ মৃত্যু হোৱাৰ পাষ্ট পাৰফেক্ট হৈছে আৰু ডাক্তৰৰ পাছত আহিছে, সেয়েহে পাষ্ট ইনডেফিনিট হৈছে। ইয়াৰ পিছত চোৱা, পাষ্ট টেন্সৰ 4 নম্বৰ ভাগটো হ'ল পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। চোৱা, পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স এফাৰ্মেটিভ বাক্যৰ ক্ষেত্ৰত আই হেড বিন ড্ৰয়িং মই আগৰে পৰা কৰি আহিছিলোঁ। উই হেড বিন ড্ৰয়িং আমি আগৰে পৰা কৰি আছিলোঁ। পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স গঠন কৰিবলৈ হ'লে ভাৰ্বৰ আগত হেড বিন আৰু ভাৰ্বৰ শেষত আইএনজি যোগ হয়। ইণ্টাৰনেগেটিভ বাক্যৰ গঠনৰ ক্ষেত্ৰত হেড ইউ বিন ড্ৰয়িং তুমি আগৰে পৰা কৰি আহিছিলানে, হেড ইউ বিন ড্ৰয়িং তোমালোকে আগৰে পৰা কৰি আছিলানে। চ' নেগেটিভ বাক্য ক্ষেত্ৰত হি হেড বিন নট ড্ৰয়িং সি আগৰে পৰা কৰি আহি থকা নাছিল। দে হেড বিন নট ড্ৰয়িং সিহঁতে আগৰে পৰা কৰি থকা নাছিল।
পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ নেগেটিভ সেন্টেন্সৰ গঠনৰ সময়ত ভাৰ্বৰ আগত হেড বিন নট বা হেড নট বিন ব্যৱহাৰ কৰা হয়। ভাৰ্বৰ আইএনজি যোগ হয়। আজি মই মোৰ ভিডিঅ'টি ইয়াতে সমাপ্ত। মই পাৰ্ট 4 কালি তোমালোকক দি দিম, তোমালোকে চাই ল'বা। তাত মই ফিউচাৰ টেন্সৰ বিষয়ে তোমালোকক বুজাবলৈ চেষ্টা কৰিম।